নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু মোৰ লগত আহি পৰিছে কালচাৰ স্পিটছৰ কিছু ধুনীয়া ধুনীয়া পাপীৰ ভিডিঅ' আৰু যিবিলাক এভেলেবল আছে গুৱাহাটীত বা এভেলেবল হৈ যাব এক দুদিনত গুৱাহাটীত অন দ্য বেচিছ অফ অৰ্ডাৰ। চ' আপুনি যদি যিকোনো পাৰ্টৰ পৰা চাই আছে ফ্ৰম নৰ্থ ইষ্ট, দেন ডিল ইজ ফৰ ইউ। আৰু বহুত কম প্ৰাইচত হৈ আছে এইবিলাক পাপী কালচাৰ স্পিটছ। এপ্ৰক্সিমেটলি 5,000-6,000 ভিতৰত প্ৰাইচ আছে। আৰু ডেলিভাৰী কৰিব লাগিলে ডেলিভাৰী চাৰ্জেছ এক্সট্ৰা হ'ব। চ' কাৰোবাৰ যদি ইণ্টাৰেষ্ট থাকে চেলৰ নাম্বাৰটো দেখি আছে তাতে কণ্টেক্ট কৰে, আৰু বাকী ডিটেইলছ আপোনালোকে ল'ব পাৰে। আৰু বহুত হেল্ডি পাপী, বহুত ধুনীয়া ধুনীয়া কালাৰ্ছৰ পাপী এভেইলেবল আছে। কালাৰ্ছৰ ওপৰত ডিপেণ্ড কৰি প্ৰাইচটো কম বেছি পৰিমাণত আছে অলপ।